যোৱা 5টা বছৰে হাগ্ৰাবা মহিলাই আছিল বিজেপিৰ লগত, কিন্তু বিটিআৰ নিৰ্বাচনৰ পিছত হাগ্ৰাবা মহিলাই গ'ল কংগ্ৰেছৰ লগত। কংগ্ৰেছৰ লগত গ'লেও হাগ্ৰামাই বিজেপিৰ কথাটো এতিয়াও পাহৰিব পৰা নাই, কাৰণ ইমান দিনে তেওঁ সদায় বিজেপিৰ হৈ কংগ্ৰেছক সমালোচনা কৰি আছিল। আজি নিৰ্বাচনী ফলাফলৰ কথা ক'বলৈ গৈ তেওঁ জিভা পিছল খালে। 100তকৈ বেছি লাগাতকৈ বেছি কংগ্ৰেছে মেক্সিমাম পাব পাৰে, টোটেল 126টা 30টামান পাব পাৰে, ইয়াতকৈ ওপৰত নাযায়। সরি কংগ্রেস নয়, বিজেপি, বিজেপি কংগ্রেস নয়, সরি বিজেপি, বিজেপি বিজেপি 30টা ম্যাক্সিমাম, বিজেপি নয় কংগ্রেস নয় বিজেপি, হাইট।